জুনমণি ৰাভাৰ মৃত্যু ৰহস্য আকৌ এবাৰ গভীৰ ৰহস্যৰ মাজত। জুনমণি ৰাভাৰ তদন্তৰ নামত ভেকু ভাওনা চলি আছে নেকি? তদন্তৰ নামত চিবিআইয়ে সোপাঢিলা নীতি প্ৰদৰ্শন কৰিছে নেকি? সকলোকে আশ্চৰ্য কৰি জুনমণি ৰাভাৰ দুৰ্ঘটনাগ্ৰস্ত বাহনৰ পৰা উদ্ধাৰ কৰা হ'ল দুটাকৈ মোবাইল ফোন, তেজ লগা ৰুমাল আৰু বহু কাগজ তথা নথি পত্ৰ। আপুনি ঠিকেই শুনিছে, জুনমণি ৰাভাৰ মৃত্যুৰ 5 মাহ পিছত, সম্পূৰ্ণ 142 দিন পিছত উদ্ধাৰ কৰা হৈছে জুনমণি ৰাভাৰ দুটাকৈ মোবাইল ফোন। জুনমণি ৰাভাৰ সেই এক্সপ্ৰেছ বাহনখনৰ পৰা উদ্ধাৰ কৰা হৈছে দুটাকৈ মোবাইল ফোন, তেজ লগা ৰুমাল আৰু কাগজ তথা নথি পত্ৰ। ইয়াকে লৈ সন্দেহৰ অৱকাশ হৈছে ৰাজ্যবাসীৰ মনত, পুনৰ সন্দেহৰ অৱকাশ এইকাৰণে হৈছে যে জুনমণি ৰাভাৰ মৃত্যুৰ ওৰ পেলাবলৈ, মৃত্যুৰ ৰহস্যৰ ওৰ পেলাবলৈ চিবিআই যি তদন্ত আগবঢ়াই নিছে, এই তদন্ত ক'ৰবাত গেঠেলা মাৰি ৰৈছে নেকি, এই তদন্তৰ নামত ক'ৰবাত নাটক কৰা হৈছে নেকি, এই তদন্ত এতিয়া ভেকু ভাওনাত পৰিণত হৈছে নেকি? কাৰণ যিখন দুৰ্ঘটনাগ্ৰস্ত বাহন, এই দুৰ্ঘটনা বাহনখনত এবাৰ এবাৰকৈ 6 বাৰকৈ অভিযান চলাইছে চিবিআই তদন্তকাৰী দলে। 6ষ্ঠবাৰতহে মোবাইল দুটা উদ্ধাৰ কৰা হ'ল। 16 মে'ৰ পুৱতি নিশা দুৰ্ঘটনাগ্ৰস্ত হৈছিল জুনমণি ৰাভাৰ বাহনখন। এই জুনমণি ৰাভাৰ এই দুৰ্ঘটনাগ্ৰস্ত বাহনখনৰ পৰাই মৃত অৱস্থাত উদ্ধাৰ কৰা হৈছিল জুনমণি ৰাভাক, আৰু তাৰ পিছতে সমগ্ৰ বিষয় গভীৰৰ পৰা গভীৰ ৰহস্যৰ মাজলৈ সোমাই পৰিছিল। আকৌ সেই গভীৰ ৰহস্যময় দুৰ্ঘটনা আকৌ এবাৰ ৰহস্যৰ মাজত সোমাই পৰিছে এইকাৰণেই যে দুৰ্ঘটনাৰ প্ৰায় 5 মাহ মূৰত কিয় উদ্ধাৰ কৰা হ'ল মোবাইল দুটা, কিয় ইমান দিনে মোবাইল দুটা উদ্ধাৰ কৰিব পৰা নাছিল তদন্তকাৰী আৰক্ষীয়ে, এই প্ৰশ্নই এতিয়া জোকাৰি গৈছে সমগ্ৰ ৰাজ্যবাসীক। আৰু এই প্ৰশ্নৰ বাবেই এতিয়া বহুখিনি প্ৰশ্নৰ অৱতাৰণা হৈছে যে ক'ৰবাত জুনমণি ৰাভাৰ মৃত্যুক লৈ নাটক চলি আছে নেকি, সোপাঢিলা নীতি নেকি তদন্তৰ ক্ষেত্ৰত চিবিআই, এনেধৰণৰ প্ৰশ্ন এই মুহূৰ্তত সন্মুখলৈ আহি আছে। কাৰণ নগাঁৱত বাহৰ পাতি 12 জনীয়া চিবিআই দলে যেনেদৰে অভিযান চলাইছে, এই অভিযানক লৈ কিন্তু বহুতেই সন্তুষ্ট হ'ব পৰা নাই, বহুতেই অসন্তুষ্টি প্ৰকাশ কৰি গৈছে। কিন্তু এই অসন্তুষ্টিক পুনৰ ইন্ধন যোগাইছে এই ঘটনাই, কাৰণ 142 দিন পিছত, 5 মাহ পিছত উদ্ধাৰ কৰা হ'ল জুনমণি ৰাভাৰ দুৰ্ঘটনাগ্ৰস্ত এক্সপ্ৰেছ বাহনৰ পৰা দুটাকৈ মোবাইল। প্ৰশ্ন হৈছে এই 5 মাহ সময় কিয় প্ৰয়োজন হ'ল? প্ৰথমে আৰক্ষী অভিযান চলাইছিল দুৰ্ঘটনাগ্ৰস্ত বাহনখনত, তন্ন তন্নকৈ পৰীক্ষা কৰিছিল বাহনখন। বাহনখনৰ পিছফালৰ ছিটৰ পৰা জুনমণি ৰাভাৰ এপাত জোতাও উদ্ধাৰ কৰা হৈছিল। কিন্তু তেতিয়া ক'ত গৈছিল মোবাইল দুটা, সেই মোবাইল দুটা কিয় উদ্ধাৰ কৰিব পৰা নাছিল সেই সময়ছোৱাত? চিআইডিক দিয়া হ'ল তদন্তৰ দায়িত্ব, চিআইডিয়েও অভিযান চলালে দুৰ্ঘটনাগ্ৰস্ত বাহনখনত, তেতিয়াও উদ্ধাৰ নহ'ল মোবাইল ফোন। জুনমণি ৰাভাৰ মৃত্যুৰ সম্পূৰ্ণ 1 মাহৰ মূৰত চিবিআইলৈ হস্তান্তৰ কৰা হ'ল গোচৰ। চিবিআইয়ে হাতত ল'লে তদন্তৰ দায়িত্ব। প্ৰায় 3 মাহ ধৰি চিবিআইয়ে অভিযান চলাই আছে, 3-4 মাহ ধৰি চিবিআইয়ে অভিযান চলাই আছে, আৰু এই অভিযানকালত 5 বাৰকৈ অভিযান চলাইছিল চিবিআই দলে। এই 5 বাৰ অভিযানত কিয় উদ্ধাৰ কৰা নহ'ল জুনমণি ৰাভাৰ মোবাইল দুটা? 6ষ্ঠবাৰত বুধবাৰৰ দিনটোত, বুধবাৰ অৰ্থাৎ 4 অক্টোবৰত মোবাইল ফোন দুটা উদ্ধাৰ কৰা হৈছে জুনমণি ৰাভাৰ এই দুৰ্ঘটনাগ্ৰস্ত বাহনখনৰ পৰা। ইয়াকে লৈ এতিয়া ৰহস্য আকৌ এবাৰ ঘনীভূত হৈছে যে কি কাৰণত ইমান দিনে মোবাইল দুটা উদ্ধাৰ কৰা হোৱা নাছিল, যি সময়ত জুনমণি ৰাভাৰ মৃত্যুৰ পিছত মাতৃয়ে বাৰে বাৰে কৈছিল যে মোবাইল দুটা নাই জুনমণি ৰাভাৰ। এই মোবাইল দুটা উদ্ধাৰ কৰাৰ ক্ষেত্ৰত কিয় গুৰুত্ব প্ৰদান কৰা নাছিল তদন্তকাৰী আৰক্ষীয়ে? এই মোবাইল দুটা উদ্ধাৰ হ'লেই জুনমণি ৰাভাৰ মৃত্যুৰ ৰহস্য ভেদ হোৱাত যথেষ্ট পৰিমাণে সহায়ক হ'ল হয়। তেনেস্থলত মোবাইল দুটা উদ্ধাৰ কৰাৰ ক্ষেত্ৰত কিয় ইমান দিনে গুৰুত্ব প্ৰদান কৰা হোৱা নাছিল, যি সময়ত জুনমণি ৰাভাৰ মাতৃয়ে বাৰে বাৰে কৈছিল যে নগাঁও আৰক্ষীয়ে জুনমণি ৰাভাৰ মোবাইল দুটা মাতৃৰ হাতত গতাই দিয়া নাই? ক'ত আছিল ইমান দিনে মোবাইল দুটা? নে মোবাইল দুটাৰ পৰা গুৰুত্বপূৰ্ণ নথি পত্ৰ, গুৰুত্বপূৰ্ণ তথ্য প্ৰমাণসমূহ মচি পেলাই এতিয়া পুনৰ বাহনখনত ৰাখি থ'লে কোনোবাই?
গুরুত্বপূর্ণ তথ্য পাতি মচি মোবাইল দুটা পুনৰ রাখি সিবিআই খবর দিলে নাকি কোনোবাই, যার বাবে বুধবার দিন আমি দেখবলে পালো বারোজনীয় সিবিআই দলে সিন রিক্রিয়েট করবর এখন কন্টেইনার আলিলে, জখলাবন্ধার দুর্ঘটনাস্থলীত আনিলে এখন এসপ্রেসো বাহন, সিন রিক্রিয়েশনের এনে ধরনের প্রস্তুতি চলা পরিলক্ষিত হল আর তার পিছতেই আশ্চর্যজনকভাবে উদ্ধার করা হল বাহনখনের দুটাক মোবাইল ফোন, তেজ লগা এখন রুমাল আর বহু নথিপত্র। স্বাভাবিকতে এতিয়া সমগ্র রাজ্যবাসীর মাজত প্রতিক্রিয়ার সৃষ্টি হয়েছে যে তদন্তর ক্ষেত্র করবাত কিবা খেলিমেলি হয়েছে নেকি, যার বাবে আজি 142 দিনের মূরত মোবাইল দুটা উদ্ধার করা হল। এই মোবাইল দুটাত কি ধরনের তথ্য পাতি আছে সেয়া একটা লক্ষণীয় বিষয় হব। যদিহে সন্দেহ করা অনুসরি কোনো লোকে মোবাইল দুটা নি পুনের তথ্য পাতি মচি পুনের তাদের গাড়িখন থই আহিছে, তেতিয়াহলে তদন্তর ক্ষেত্র কেনেকৈ আগবাড়িব এই বিষয়টো এটা গুরুত্বপূর্ণ বিষয়। আর আনহাতে এই তদন্ত প্রক্রিয়ার ক্ষেত্র মোবাইল দুটা উদ্ধার হওয়ার পিছত কিবা এটা নতুন মাত্রা প্রদান করব নেকি, কারণ যথেষ্টখিনি থল আছিল রহস্য উদ্ঘাটন করার ক্ষেত্র মোবাইল দুটার উদ্ধার করা বিষয়টো, যেটো ইমান দিনে করা নহল। 5 মাহৰ পিছত 142 দিন পিছত উদ্ধার করা হল মোবাইল দুটা। লগতে প্রশ্ন উত্থাপন হয়েছে যে প্রারম্ভিক পর্যায়ত যে তদন্ত করা হয়েছিল তদন্তকারী আরক্ষী মোবাইল দুটা উদ্ধার করে ফরেন্সিকলৈ কিয় প্রেরণ নকরিলে, আজি যেহেতু 5 মাহৰ সময়ের প্রয়োজন হল মোবাইল দুটা উদ্ধার করবলৈ, আরম্ভণিতে অভিযান চলোৱা আরক্ষী আর তারপর সিআইডি অভিযান চলাইছিল, যদি মোবাইল দুটা বাহনখনত আসলেই তেতিয়াহলে মোবাইল দুটা উদ্ধার করার ক্ষেত্র কিয় এনেদরে গাফিলতি করা হল, মোবাইল দুটা উদ্ধার করে কিয় ফরেন্সিকলৈ প্রেরণ করা নহল, এনে ধরনের প্রশ্ন এই মুহূর্তে প্রাসঙ্গিক হয়ে পড়েছে, যে বিষয়টি এতিয়া অন্য একটা দিকলৈ ঠেলি দিছে সমগ্র প্রক্রিয়াটো। কারণ নকল ফোন আর জালনোটর বিরুদ্ধে অভিযান চলাক যি ধরনের অভিযোগ প্রতি অভিযোগ আছিল তার মাজতে রহস্যজনকভাবে জখলাবন্ধার সরুভগিয়া দুর্ঘটনাত পতিত হয়ে মৃত্যু কাকুয়ালি লওয়া বলে কোয়া হয়েছিল জুনমণি রাভাক, কিন্তু সমগ্র বিষয় যেটা রহস্যর মাজলে সোমাই গেছিল, জুনমণি রাভার মাতৃয়ে দাবি করেছিল যে নগাঁও আরক্ষী জড়িত আছে জুনমণি রাভার হত্যাকাণ্ডত, যার বাবে নগাঁও আরক্ষীর শীর্ষ পর্যায়ের আরক্ষীর পর আরম্ভ করে বহু আরক্ষীর নাম এজাহারত উল্লেখ করেছিল জুনমণি রাভার মাতৃয়ে, আর সেই সকল অভিযুক্ত আরক্ষীকে সিবিআইয়ে সোধা পোছা করা পরিলক্ষিত হয়েছে, তার মাজত একাংশ রিজার্ভ ক্লোজ করা হয়েছিল, নিলম্বন করা হয়েছিল তদানীতন ওসি মনোজ রাজবংশীক, কিন্তু আশ্চর্যজনকভাবে মনোজ রাজবংশী নিলম্বন প্রত্যাহার করে গৃহ বিভাগে পুনের নগাঁর সীমান্ত শাখাত মকরল করেছে মনোজ রাজবংশীক, এনে ধরনের গভীর রহস্য চলি আছে। আর তার মাজতে সকলকে আশ্চর্যচকিত করে বাহনখনের উদ্ধার করা হল দুটাক মোবাইল ফোন। প্রশ্ন হয়েছে পুনর্বার যে দুষ্ট চক্রই মোবাইল দুটার সকল তথ্য প্রমাণ মচি পুনের বাহনখন থই সিবিআই খবর দিলে নাকি, যার বাবে হঠাৎ বুধবার দিন এনেদরে তৎপর হওয়া দেখবলে পাওয়া গেল বারোজনীয় সিবিআই দলক। আর তার সমান্তরালক বৃহস্পতিবারে পুয়ার ভাগতে নগাঁও আবর্ত ভবনত উপস্থিত হল তদানীতন লক্ষিমপুর আরক্ষী অধীক্ষক, লক্ষিমপুর জেলার তদানীতন আরক্ষী অধীক্ষক বেদান্ত মাধব রাজখোৱা, যিগৰাকী বেদান্ত মাধব রাজখোৱাৰ কার্যকালতে বিগত 6 মে'ত মাজনিশা জালনোটর ঘাটিত অভিযান চলাবলে গেছিল জুনমণি রাভায়, আর তাকে লৈ অভিযোগ প্রতি অভিযোগ চলি আছিল যে কার নির্দেশত কার অনুমতিত এখন জেলার আন এখন জেলালে জুনমণি রাভায় নকল ফোন আর জালনোটর ঘাটিত অভিযান চলাবলে গেছে, আর যার বাবে জুনমণি রাভার বিরুদ্ধে এটা জালনোটর মাফিয়ার মাতৃয়ে অভিযোগ উত্থাপন করেছিল, FIR দাখিল করেছিল লক্ষিমপুর সদর থানাত, আর তারপর 16 মে'র পুয়তি নিশা সেই রহস্যজনক ঘটনাটি সংঘটিত হয়েছিল, আর তারপর সকলে আশা প্রকাশ করেছিল যে জুনমণি রাভার মৃত্যু রহস্য ভেদ হব, কিন্তু এই রহস্য পুনের গভীরের গভীরলে গতি করিয়ে আছে, সকলে আশা প্রকাশ করেছিল সিবিআইয়ে উর পেলাব তদন্তর ক্ষেত্র জুনমণি রাভার মৃত্যু আসলতে কেনেদরে হয়েছিল, সেয়া সচাক একটা দুর্ঘটনা আছিল নে সেয়া একটা হত্যাকাণ্ড আছিল, সেই তথ্য বা সেই রহস্য ভেদ করব সকলে আশা প্রকাশ করে থাকার সময়তে পুনের এনেকা ধরনের একটা
পরিস্থিতিয়ে ভবাই তুলিছে সকলকে যে তদন্তৰ নামত কৰবাত ভেকু ভাওনা চলি আছে নেকি, খোপা ঢিলা নীতি প্ৰদৰ্শন কৰা হৈছে নেকি। তাৰ মাজতে আমি জনাইছোঁ বেদান্ত মাধৱ ৰাজখোৱাক চি বি আই দলে জেৰা চলাইছে। গতিকে প্ৰথমবাৰৰ বাবে জেৰাৰ সন্মুখীন হৈছে তদানীন্তন লখিমপুৰ জিলাৰ এছ পি বেদান্ত মাধৱ ৰাজখোৱা। পাঁচ মাহ হ'ল চি আই ডিয়ে প্ৰথম তদন্ত কৰিলে, তাৰ পূৰ্বে আৰক্ষীয়ে তালাচী চলালে, তাৰপিছত চি বি আইৰ এই দলটোৱে চাৰি পাঁচবাৰকৈ সেই বাহনখন পৰীক্ষা কৰিলে, কিন্তু ইমান দিনে সেই মোবাইল ফোনটো বিচাৰি নাপালে। হঠাৎ কালি সেই মোবাইল ফোনটো বিচাৰি পালে, লগত এখন তেজ লগা ৰুমালো কিন্তু বিচাৰি পালে। গতিকে এই বিষয়সমূহে যথেষ্ট কিন্তু এক ৰহস্যৰ সৃষ্টি কৰিছে। যি বেদান্ত মাধৱ ৰাজখোৱাক জেৰা কৰিব, বেদান্ত মাধৱ ৰাজখোৱাক জেৰা কৰাৰ পিছত তেওঁলোকে দেখা জেৰা কৰাৰ পিছত হয়তো আৰু কোনো আৰক্ষী বিষয়াক ইয়ালৈ মাতিব, তলব কৰিব। যে আজি পুৱাৰ ভাগতে বেদান্ত মাধৱ ৰাজখোৱা ইতিমধ্যে উপস্থিত হৈছে, সি তেওঁ লখিমপুৰ পূৰ্ব আৰক্ষী অধীক্ষক আছিলে, বৰ্তমান তেওঁ স্পৰ্টছৰ এ আই জি হিচাপে কৰ্মৰত হৈ আছে। আৰু ইয়াৰ পিছত তেওঁ হয়তো নগাঁৱৰ যিগৰাকী আমি কৈছোঁ যে নগাঁৱৰ যিগৰাকী পূৰ্ব আৰক্ষী অধীক্ষক লীনা দলে, তেওঁ বৰ্তমান হাইলাকান্দিৰ আৰক্ষী অধীক্ষক হিচাপে কৰ্মৰত হৈ আছে, তেওঁকো হয়তো জেৰা কৰিব পাৰে চি বি আই দলটোৱে, কাৰণ চি বি আই দলটোৱে জেৰা কৰাৰ সম্ভাৱনা আছে। গতিকে এতিয়া লক্ষণীয় হ'ব তদন্তৰ নামত চলি থকা এই নাটকখনৰ যৱনিকা কেনেদৰে পৰে। এই তদন্তই এটা সঠিক উত্তৰ দিব পাৰিবনে, ন্যায় লাভ কৰিবনে জুনমণি ৰাভাই, ন্যায় লাভ কৰিবনে জুনমণিৰ দুৰ্ভগীয়া মাতৃয়ে? আপুনি কি ভাবে? আপোনাৰ মতামতো আগবঢ়াব পাৰে কমেণ্ট ছেকশ্যনত গৈ।